Namaskar bondhokol swagatam janaisu mu YouTube channel le bondhokol video tu Dhemaji College assistant professor grade 3 grade 4 post mu kane jikini post recruitment koise ekhini advertisement kon loisu bondhokol video tu loisu apnalkor Dhemaji College am college official advertisement kon loisu so teanke assistant professor grade 3 post kane aro grade 4 post mu kane recruitment koribo so interested candidates gole post mu apply korbo karon apnalko qualifications experience ki dhorone apnalke apply korbo paibo last date mu ketia ase hokolu kotha discuss korim so video tu apnalke prothom paikol ke sabu channel tu jodi prothom ba kane ise tita hole channel please subscribe korlebo aro kakote bell icon to press kulu pojata hokolu dhoron notifications mu apnalke regularly up to date pai thake so Dhemaji College am college kita advertisement kon chahok yata apnalkor likhito ase in person of DHE Assam letter number flight number hu mention kito ase applications are invited in the format prescribed by DHE Assam along with complete biodata and self-attested testimonials from SSLC onwards mobile number email ID from eligible candidates having latest UGC norms from direct recruitment of the following vacant sanctioned post of assistant professor in defense subjects in the UGC pay scale we apnalkor post mo kane salary hobo 57700 to 182400 so tenalke recruit korbo kosa post gita hoise apnalkor assamis kane apnalkor duta assistant professor post recruitment korbo physics kane apnalkor eta post recruitment korbo aru electronics kane apnalkor eta assistant professor post recruitment mo koribo so post mo apply korbo kane tenalke application format kon mukol hoise application format kon apnalke fill up kori bolai logote apnalkor complete biodata kon dibo laibo self attested apnalkor documents kini dibo laibo from SSLC onwards sopa apnalkor application format kon logote apnalke valid mobile number ta email id mo mention koribo laibo apnalkor selections kini hobo as per UGC norms somote hobo thik ase to post mo apply korbo kon apnalkor qualifications kini as per UGC norms somote hobo apnalkor yate AEC date apnalkor junkon format to hey format of mote apnalkor selections kini hobo kindly apnalke video to description box check korbo mo apnalkor hey norms or details kini video to description box te mention koitom thik ase so post mote apply korbo karon apnalkor yate age limit mo mention koita ase maximum age limit ase 38 years candidate je hole caste pa belong hobo teonke as per government rules and regulations apnalke ei selections kini pabo jeneke apnalkor sts hole 5 bochor ke obc hole 3 bochor ke physically handicap hole 10 bochor ke age selections kini pabo so regarding apnalkor selection procedure kini gane apnalkor yate kisman details on mention koita ase kindly apnalke details at over check koilabo thik ase so candidate je hole post kita kane apply koi teonke prcm provide koribo lagibo লগতে আপোনালকে লোকেল ল্যাঙ্গুয়েজসমু জানিব লাগিব আৰু ক্যান্ডিডেট যদি কোবাত কৰি আছে তেওঁলোকে যদি পোষ্ট গিমৰ কাৰণে এপ্লাই কৰিব বিচাৰে তেতিয়া থ্রু প্ৰপাৰচনেল তেওঁলোকে পোষ্টৰ কাৰণে এপ্লাই কৰিব লাগিব লগতে আপোনালকে এনওসিমু প্ৰভাইড কৰিব লাগিব লগতে ক্যান্ডিডেট যিসকলে এছিষ্টেন্ট প্ৰফেসৰ পোষ্টৰ কাৰণে এপ্লাই কৰিব তেওঁলোকে ডিমান্ড ড্ৰাফ্ট এখন কাটিব লাগিব 1500 টকা সো 1500 টকা আপোনালকে ডিমান্ড ড্ৰাফ্টখন কাটিব লাগিব যোনখন আপোনালোকৰ নন ৰিফাণ্ডেবল হ'ব সেখন আপোনালকে কাটিব লাগিব যে ইন ফেভাৰ অফ প্ৰিন্সিপাল ধেমাজি কলেজ ধেমাজি পেবল হৈছে আপোনালোকৰ ষ্টেট বেংক অফ ইণ্ডিয়া ধেমাজি ব্ৰাঞ্চ আইএফএসসি কোডমু ইয়াতে মেনশ্যন কৰি থোৱা আছে কাইণ্ডলি আপোনালোকে ডিটেইলছটো চেক কৰি ল'ব বাকী আপোনালোকৰ ইণ্টাৰভিউখিনি তেওঁলোকে কেতিয়া কণ্ডাক্ট কৰিব কি ধৰণে কণ্ডাক্ট কৰিব সেইখিনি আপোনালোকৰ থ্ৰু ইমেইল তেওঁলোকে জনাই দিব থ্ৰু এইখানে আপোনালোকে ভেলিড ইমেইল আইডি এটা প্ৰভাইড কৰিব যাতে আপোনালোকে থ্ৰু ইমেইলত বা আপোনালোকৰ ফোন নম্বৰসমূহ তেওঁলোকে কণ্টেক্ট কৰিব পাৰে যিখিনি কেণ্ডিডেটছে পোষ্টৰ কাৰণে এপ্লাই কৰিব এপ্লাই কৰা কেণ্ডিডেটছখিনিৰ মাজত শ্বৰ্ট লিষ্টেড হ'ব শ্বৰ্ট লিষ্টেড কেণ্ডিডেটছখিনিৰ মাজতে আপোনালোকৰ শ্বৰ্ট লিষ্টেড নামখিনি আপোনালোকৰ ধেমাজি কলেজৰ অফিচিয়েল ৱেবছাইটত তেওঁলোকে পাব্লিছ কৰিব থ্ৰু আপোনালোকে টাইম টু টাইম ধেমাজি কলেজৰ ৱেবছাইটটো চেক কৰিব তাতে আপোনালোকৰ ইণ্টাৰভিউখিনি কেতিয়া কণ্ডাক্ট কৰিব কোনদিনা কণ্ডাক্ট কৰিব ক'ত কণ্ডাক্ট কৰিব সেইখিনি মেনশ্যন কৰি দিব থাকিব ঠিক আছে সো নেক্সট আপোনালোকৰ ইয়াতে ধেমাজি কলেজে গ্ৰেড থ্ৰী আৰু গ্ৰেড ফ'ৰ পোষ্টৰ কাৰণে ৰিক্ৰুইটমেণ্ট কৰিব সো গ্ৰেড থ্ৰী আৰু গ্ৰেড ফ'ৰ পোষ্টৰ কাৰণে যিসকল কেণ্ডিডেটছে এপ্লাই কৰিব বিচাৰে বা এপ্লাই কৰা কেণ্ডিডেটসকলে আসাম গেজেটেড ষ্টেণ্ডাৰ্ড পাৰ্ট 9 ফৰ্মখন আপোনালোকে ডাউনলোড কৰি পেলাই ফিল আপ কৰি পেলাই তেওঁলোকৰ এড্ৰেছসমূহলৈ চেণ্ড কৰিব লাগিব সো আপোনালোকে এপ্লিকেশ্যন ফৰ্মেটখনৰ লগতে আপোনালোকৰ কমপ্লিট বায়'ডাটা নিজৰ আপোনালোকৰ ডকুমেণ্টছখিনি গোটেইখিনি আপোনালোকে জেৰক্স কৰি পেলাই ছেল্ফ এটেষ্টেড কৰি পেলাই SSLC অনাৰ্ছৰ পৰা আপোনালোকে গোটেই ডকুমেণ্টছখিনি পঠিয়াব লাগিব তেওঁলোকৰ এড্ৰেছসমূহলৈ ঠিক আছে সো তেওঁলোকে ৰিক্ৰুইট কৰিব খোজা গ্ৰেড থ্ৰীৰ পোষ্ট হৈছে জুনিয়ৰ এছিষ্টেণ্ট দুটা পোষ্ট ৰিক্ৰুইটমেণ্ট কৰিব নেক্সট আপোনালোকৰ গ্ৰেড ফ'ৰৰ কাৰণে তেওঁলোকে লাইব্ৰেৰী বিয়াৰৰ কাৰণে ৰিক্ৰুইটমেণ্ট কৰিব এটা পোষ্ট লেবৰেটৰী বিয়াৰ গ্ৰেড ফ'ৰৰ কাৰণে আপোনালোকৰ এটা পোষ্ট ৰিক্ৰুইটমেণ্ট কৰিব আৰু এটা আপোনালোকৰ গ্ৰেড ফ'ৰ পোষ্ট হিচাপে তেওঁলোকে ৰিক্ৰুইটমেণ্টসমূহ কি কৰিব সো গ্ৰেড থ্ৰী আৰু গ্ৰেড ফ'ৰ পোষ্টসমূহত এপ্লাই কৰিব কাৰণে আপোনালোকৰ কোৱালিফিকেশ্যনসমূহ কি বিচাৰিছে চাওক সো যিসকল কেণ্ডিডেটছে গ্ৰেড থ্ৰীৰ কাৰণে এপ্লাই কৰিব তেওঁলোকৰ কোৱালিফিকেশ্যন বিচাৰিছে আপোনালোকে গ্ৰেজুৱেট পাছ হ'ব লাগিব যিকোনো এটা ষ্ট্ৰীম হ'লেও হ'ব ছায়েন্স আৰ্টছ বা কমাৰ্চৰ পৰা হ'লেও হ'ব লগতে আপোনালোকৰ কম্পিউটাৰ ডিপ্ল'মা চাৰ্টিফিকেট বিচাৰিছে তিনিমহীয়া কম্পিউটাৰ ডিপ্ল'মা চাৰ্টিফিকেট থাকিব লাগিব আপোনালোকৰ আৰু কেণ্ডিডেট যিসকলে পোষ্টসমূহ কাৰণে এপ্লাই কৰিব গ্ৰেড থ্ৰীৰ তেওঁলোকে আছামিজ আৰু ইংলিছত আপোনালোকে টাইপিং কৰিব পাৰিব লাগিব এক্সেল শ্বীটসমূহ জানিব লাগিব বা আপোনালোকৰ কম্পিউটাৰ ওপৰত প্ৰফিচিয়েঞ্চিসমূহ থাকিব লাগিব নেক্সট যিসকল কেণ্ডিডেটছে গ্ৰেড ফ'ৰ পোষ্টসমূহ কাৰণে এপ্লাই কৰিব বিচাৰিব এপ্লাই কৰা কেণ্ডিডেটছসকলে ক্লাছ 10 পাছ হ'লে হ'ব যিকোনো এখন ৰিকগনাইজ বৰ্ড বা কাউঞ্চিলৰ পৰা ঠিক আছে কেণ্ডিডেট যিসকলে পোষ্টকেইটাৰ কাৰণে এপ্লাই কৰিব বিচাৰে এপ্লাই কৰা কেণ্ডিডেটছসকলে ইয়াতে আপোনালোকৰ এজ লিমিটসমূহ মেনশ্যন কৰি আছে মেক্সিমাম এজ লিমিট আছে 40 বছৰ সো কেণ্ডিডেট যিসকলে কাষ্ট পাব বিলং কৰিব তেওঁলোকে এজ পাৰ্টি গভৰ্ণমেণ্ট ৰুলছ এণ্ড ৰেগুলেশ্যনছ আপোনালোকে এজ ইলেকশ্যনছখিনি পাব নেক্সট যিসকল কেণ্ডিডেটছে পোষ্টসমূহ কাৰণে এপ্লাই কৰিব বিচাৰে এপ্লাই কৰা কেণ্ডিডেটছসকলে ডিমাণ্ড ড্ৰাফ্ট এখন কাটিব লাগিব লগতে আপোনালোকে নিজৰ PRCসমূহ আৰু আপোনালোকে
কবা যদি কৰি আছে তিৰালে থ্রু প্রোফেশনাল আপোনালকে পোষ্টমৰ কাৰণে এপ্লাই কৰিব লাগিব লগতে আপোনালকে এনওসি মো প্ৰভাইড কৰিব লাগিব যদি আপোনালকে কোৱাট কৰি আছে সো ৰিগার্ডিং আপোনালকে এপ্লিকেশ্যন ফি এটা কাটিব লাগিব যোনটো আপোনালকে ডিমান্ড ড্ৰাফ্ট কাটিব লাগিব যে সকল ক্যান্ডিডেটছে গ্ৰেড 3 পোষ্ট কাৰণে এপ্লাই কৰিব জুনিয়ৰ এছিষ্টেন্ট হিচাপে তেওঁলোকে 500 টকা ডিমান্ড ড্ৰাফ্ট কাটিব লাগিব আৰু যে সকল ক্যান্ডিডেটছে গ্ৰেড 4 পোষ্ট গিটা কাৰণে এপ্লাই কৰিব বিচাৰিব তেওঁলোকে 300 টকা ডিমান্ড ড্ৰাফ্ট কাটিব লাগিব সো আপোনালকে ডিমান্ড ড্ৰাফ্ট কাটিব লাগিব ইন ফেভাৰ অফ প্ৰিন্সিপাল ধেমাজি কলেজ ধেমাজি পেবল হৈছে আপোনালোকৰ SBI ধেমাজি ব্ৰাঞ্চ IFSC কোড হমু ইয়াতে আপোনালোকৰ মেনশ্যন কৰি আছে কাইণ্ডলি আপোনালোকে ডিটেইলছত চেক কৰি লব সো বন্ধুসকল আপোনালোকে পোষ্ট কিটাত এপ্লাই কৰিব কাৰণে তেওঁলোকে 15 দিন সময় দিছে এডভাৰ্টাইজমেণ্ট কোন ওলৰ পৰা সো 15 দিনৰ ভিতৰত আপোনালোকৰ এপ্লিকেশ্যন ফৰ্মেট হমু ধেমাজিৰ কলেজত গৈ পাবগৈ লাগিব ঠিক আছে কিবা কাৰণতে যদি আপোনালোকৰ এপ্লিকেশ্যন পোৱাৰ মোৰ দেৰি হয় তেতিয়াহ'লে কোনো কাৰণতে তেওঁলোকে আপোনালোকৰ এপ্লিকেশ্যনখিনি একচেপ্ট নকৰে বাকী যিসকল কেণ্ডিডেট পোষ্টসমূহৰ কাৰণে গ্ৰেড 3 গ্ৰেড 4 পোষ্টসমূহৰ কাৰণে এপ্লাই কৰিব তেওঁলোকে এপ্লাই কৰাৰ পিছত তেওঁলোকৰ মাজত শ্বৰ্ট লিষ্টেড হ'ব শ্বৰ্ট লিষ্টেড কেণ্ডিডেটছখিনিক আপোনালোকৰ নামসমূহ তেওঁলোকে ধেমাজি কলেজৰ অফিচিয়েল ৱেবছাইটটোতে তেওঁলোকে পাব্লিছ কৰিব সো আপোনালোকে টাইম টু টাইম ধেমাজি কলেজৰ অফিচিয়েল ৱেবছাইটটো চেক কৰি থাকিব লগতে আপোনালোকৰ ইণ্টাৰভিউখিনি কেতিয়া কণ্ডাক্ট কৰিব কোনদিনা কণ্ডাক্ট কৰিব সেই গোটেই কথাখিনি আপোনালোকৰ ধেমাজি কলেজৰ ৱেবছাইটটোতে তেওঁলোকে পাব্লিছ কৰিব সো আপোনালোকে টাইম টু টাইম ধেমাজি কলেজৰ ৱেবছাইটটো চেক কৰি থাকিব ঠিক আছে বাকী আপোনালোকৰ এপ্লাই কৰিবৰ কাৰণে ভিডিঅ'টো ডিছক্ৰিপশ্যন বক্সতে মই আপোনালোকৰ এপ্লিকেশ্যন ফৰ্মেটকেইখন দি থওঁ এছিষ্টেণ্ট প্ৰফেচাৰ আৰু গ্ৰেড 3 গ্ৰেড 4 পোষ্টৰ কাৰণে যিসকল এপ্লিকেশ্যন ফৰ্মেটকেইখন লাগিব সেইখন আপোনালোকৰ ভিডিঅ'টো ডিছক্ৰিপশ্যন বক্সতে আপোনালোকে পাই যাব লগতে আপোনালোকৰ ধেমাজি কলেজৰ অফিচিয়েল ৱেবছাইটটো আৰু আপোনালোকৰ অফিচিয়েল এডভাৰ্টাইজমেণ্টকেইখনো ভিডিঅ'টো ডিছক্ৰিপশ্যন বক্সতে দি দিওঁ কিবা যদি প্ৰব্লেম পায় আপোনালোকে এডভাৰ্টাইজমেণ্টকেইখন এবাৰ চেক কৰি ল'ব আৰু নহ'লে আপোনালোকে ভিডিঅ'টো কমেণ্ট বক্সত কমেণ্ট কৰি জনাব পাৰে বাকী বন্ধুসকল ভিডিঅ'টো সকলো সবাই ধন্যবাদ চেনেলটো যদি প্ৰথম আছে তেতিয়াহ'লে চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি ল'ব কাষতে থকা বেলেগ এণ্ড প্ৰেছ কৰি দিব যাতে সকলো ধৰণৰ নটিফিকেশ্যনসমূহ আপোনালোকে ৰেগুলাৰলি আপ টু ডেট পাই থাকে বাকী আপোনালোকে ভিডিঅ'টো বন্ধু বান্ধৱী ভাই বন্ধুসকলৰ মাজত শ্বেয়াৰ কৰিব ধন্যবাদ জয় অসম।